नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी सोमवार पवित्र दिन एक कामटि करिले मने बिचरा संगी लाभ है तार दुटामान कथा आपनलोकर ऊर उपस्थित हो। बंधु बान्धवी सोमवार दिन महादेवर अत्यंत प्रिय दिन। এই সোমবার দিনটিত মহাদেবক পূজা প্রার্থনা করিলে মহাদেব অত্যন্ত সন্তুষ্ট হয়। এই সোমবার দিনটির অধিক মহত্ব আছে। এই সোমবার দিনটিত যদি আপনি মহাদেবর ওচৰত এই কামটি করে তেন্তে মহাদেব অত্যন্ত সুখী হয় আৰু ভক্তই যি বিচাৰে তাকি প্ৰদান করে। সেয়েহে জানো আহক সোমবার দিনটিত আমি কি কৰাটো উচিত। বন্ধু বান্ধৱী সকল, সোমবার দিনটিত উপবাসে থকাটো বা ব্রত রখাটো অত্যন্ত মঙ্গল বুলি কোৱা হয়। কারণ পুরাণৰ অনুসৰি এই ব্রত পালন কৰিছিল মা পার্বতীয়ে। সেয়ে সোমবার দিনটিত যদি ব্রত ৰাখিব পাৰে তেন্তে মনে বিচৰা সংগী লাভ কৰিব পৰা যায়। যেনেদৰে মা পার্বতীয়ে এই ব্রত ৰাখি মহাদেৱক লাভ কৰিছিল, সেয়েহে সোমবার দিনটিত ব্রত উপবাস ৰাখি সন্ধ্যা সময়ত শিৱ মন্দিৰত এটি ঘিউ প্ৰদীপ জ্বলাব। যদি শিৱ মন্দিৰত যাব নোৱাৰে তেন্তে ঘৰতে শিৱ বাবাৰ ওচৰত এটি শুদ্ধ প্ৰদীপ জ্বলাব পূব দিশে মুখ কৰি। তাৰ পাছত আসন পাতি বহি হাতযোৰ কৰি ওম নমঃ শিৱা এই মন্ত্ৰটি 108 বাৰ উচ্চাৰণ কৰিব। এটা কথা মনত ৰখা উচিত যে এই মন্ত্ৰটি উচ্চাৰণ কৰোঁতে একান্তভাৱে মনত সংযত ৰাখিব যাতে কোনো অন্য ধৰণৰ কথা মনলৈ আহিব নোৱাৰে। মন্ত্ৰটি উচ্চাৰণ কৰাৰ পাছতেই মহাদেৱৰ মূৰ্তি নিচেই কাষলৈ গৈ সেৱা কৰি নিজৰ মনৰ সকলো আশা আকাংক্ষাবোৰ জনাওক। দেখিব বাবা ভোলানাথে এই প্ৰাৰ্থনা অতি শীঘ্ৰেই শুনিব। এই উপায়টি সোমবার দিনটিত কৰিব পাৰিলে অত্যন্ত মঙ্গল হয় আৰু মনে বিচৰা ধৰণে সংগী লাভ কৰিব পাৰে। আজিলৈ ইমানেই।